আজি আমি এটি শুভ অনুষ্ঠানলৈ যাব ওলাইছোঁ আৰু যোৱাৰ আগতে মই মোৰ চুলিখিনি কাটি লৈছোঁ আৰু লগতে মূৰটো অলপ মেছাজ কৰাই লৈছোঁ, মনটো যাতে ফ্ৰেছ লাগে। আজি আমি ওলাইছোঁ ফিলবাৰীলৈ আৰু গৈ আছোঁ এখন ঘৰ থকাৰ কাৰণে, মানে এওঁলোকৰ নিচাদে ছোৱালী বৰ্তাকা ছোৱালী হয় আৰু সম্বন্ধাত আমাৰ মোৰ মানে জেহাহুৱে হৈছে, বয়সত সৰু কিন্তু সম্বন্ধাত ডাঙৰ হয়, সেয়েহে এবাৰ দেখা কৰি আহোঁ আৰু নতুন দৰা কইনাক অলপ শুভেচ্ছা দিয়া হ'বই। আৰু আমাৰ লগতে আপোনালোকেও ওলাওক যে তিনিচুকীয়াৰ পৰা ফিলবাৰীলৈ, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি আমি বিয়া ঘৰত গৈ কি কৰোঁ কি নকৰোঁ অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু মোৰ লগত ওলাইছে আমাৰ এয়া হিমাক্ষী দিহিঙীয়া, আমাৰ মানুহগৰাকী আৰু ল'ৰাটো ওলাইছে, আমি তিনিজনে গৈ থাকিম। আহিলে এতিয়া আমি গৈ থাকোঁ, চাব আপোনালোকে ভিডিঅ'টো। বৰ্তমান আমি তিনিচুকীয়াৰ পৰা ডুমডুমা হৈ ফিলবাৰীলৈ যাবলৈ আহি আছোঁ আৰু গাড়ীতে আমাৰ ল'ৰাটো টোপনি গ'ল। এইফালে আমাৰ ৰিয়ান হাঁহ পালে আৰু আমি এতিয়া তিনিচুকীয়াৰ পৰা ডুমডুমালৈ আহি আছিলোঁ, কিন্তু এই হাঁহ চৰাতে কি হৈছে মানে পথ অৱৰোধ কৰিছে, কিহৰ কাৰণে অৱৰোধ কৰিছে অৱশ্যে আমি নাজানো কোনে কৰিছে কি কৰিছে। কোনোমতে আমাৰ এই গাড়ী চালকজনে বাগানৰ মাজেদি হৈ পেলাই বাইপাছ হৈ এনেদৰে আমাক লৈ আহিছে, বহুত মানে কষ্ট কৰি, কি ক'ব উপায় নাই, বাগানতো ধৰিছিলে দুজনমান মানুহে এইফালে কিয় আহিছে বুলি। আমাৰ গাড়ী পেছেঞ্জাৰ আটাইকেইজনে অৱশ্যে ভয়ে খাইছিলে, আমাৰো ভয় লাগিছিলে, বাগানৰ মানুহে এনেদৰে ঘপককৈ যদি আগুচি দিয়ে কেনেকুৱা লাগিব। আমি এতিয়া বাইপাছ আহি আছোঁ ডুমডুমালৈ আৰু ডুমডুমাৰ পৰা যাব লাগিব ফিলবাৰী। আমি দৰা কইনাক উপহাৰ হিচাপে দিবলৈ এখন ষ্টেণ্ড ফেন কিনি ল'লোঁ আৰু বৰ্তমান আমি বিয়াঘৰ পাই গ'লোহি আৰু বিয়াঘৰত আমি দৰা কইনালৈ অপেক্ষা কৰি আছোঁ অলপ দেখা কৰোঁ বুলি। আৰু বৰ্তমান দৰা কইনাই বয়োজ্যেষ্ঠ আৰু তেওঁলোকৰ মা দেউতা দদাই খুৰী তেওঁলোকক বৰ্তমান সেৱা ধৰি আছে, সেয়েহে অলপ পলম হৈছে, দৰা কইনাক আমি লগ কৰিব পৰা নাই। এনেকৈয়ে কিছু সময় বহাৰ পাছত মানুহগৰাকীয়ে আমি অনা উপহাৰটো দৰা কইনাক এনেদৰে দিবলৈ গৈছে আৰু তেওঁলোকক অলপ শুভেচ্ছা জনাই নতুন জীৱনলৈ। বৰ্তমান দৰা কইনাৰ নীতি নিয়ম শেষ হোৱা নাই, সেয়েহে তেওঁলোকে উঠিব পৰা নাই। এইফালে আচল বস্তুটো এতিয়া দেখাইছোঁ, বিয়া মানেতো ভাতৰ আয়োজন, বিয়াততো ভাত নিদিলে নহ'ব অতিথিসকলক, সেয়েহে এইফালে ভাত ৰান্ধি আছে আৰু আপোনালোকক দেখাই দিছোঁ আপোনালোকক দেখাই দিছোঁ। এইফালে আগত দৰা কইনা দৰা কইনা লগত ফটো মাৰি লৈছোঁ, এইফালে কইনা মাক দেউতাকৰ লগত দৰা কইনা ফটো মাৰি আছে, এইফালে আছে দৰা কইনা আৰু ধৰা আৰু লগত আছে কইনা মাক দেউতাক। আজি দৰা কইনা সাজত কেনেকুৱা লাগিছে নিজকে, হা অনুভৱ দৰা কেনেকুৱা লাগিছে? অঁ দৰাই অলপ লাজ কৰে দেই, কইনা ইমান কথা নাপাতে যদি লাজ নকৰে, কিন্তু কোনফালে কইনা এনেক হৈছে, এইফালে কইনা এনেক আৰু এইফালে এইফালে ধুনীয়াকৈ ছোৱালীজনী কোন হয়? আচ্ছা বৰ্তমান আমি বিয়া ঘৰত ভাত খাবৰ কাৰণে বহিছোঁ, আমাৰ বহুত জোৰে ভোক লাগি আছিলে, সেয়েহে পটাপট ভাতকেইটা খাই লৈছোঁ বিয়া ঘৰত। এইফালে কইনা কইনাই অতিথিসকলক মাত দিছে এনেদৰে। অঁ বিয়া কেনেকুৱা লাগিছে? ভালেই চা, ভাল লাগিছে। বিয়াঘৰৰ ৰভাৰ ভিতৰখন এবাৰ দেখাই দিছোঁ আপোনালোকক, চাওক এনেদৰে বহি আছে আজি অতিথিসকল। এইফালে মোৰ মানুহগৰাকী আৰু খোলখালীয়ে ফটো লৈ আছে, এইফালে বিয়া ঘৰত মহিলাসকলে বিহু কৰি আছে, বৰ আকৰ্ষণীয় নৃত্য মাৰি আছে এই বাইদেউগৰাকীয়ে, চাওক আপোনালোকে অকণমান।
আজি এই শেষ মুহূৰ্তত কইনা আৰু দৰাই গাঁৱৰ ডেকা গাভৰুসকলৰ পৰা বিদায় মাগিছে এনেদৰে এখন শৰাই দি। গাইজ, আমাৰ বিয়া খোৱা হৈ গ'ল আৰু বিয়া খাই পিনে এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ। এয়া আমাৰ ল'ৰাটোৰ সৈতে আৰু মানুহগৰাকীৰ সৈতে আমি ঘৰলৈ বুলি ৰাওনা হৈছোঁ। বিয়া ঘৰৰ পৰা ওলাই আহিলোঁ। আৰু কিবা কবা, বিয়া খাই কেনেকুৱা লাগিলে? ভাল লাগিলে, নিজৰ ঘৰতো বিয়া খাই ভালেই লাগিব ন? ভালকৈ কোৱা, ভাল লাগিলে। অ' খুৰী আহিলে। আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে এটা কমেণ্ট কৰিব, লাইক কৰিব, লগতে ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাইছে যদি এটা ছাবস্ক্রাইব কৰি দিব। আৰু যিসকলে বৰ্তমান মোৰ ভিডিঅ'বিলাক চাই আছে তেওঁলোকলৈ অশেষ ধন্যবাদ জনালোঁ।